আটাইলৈ নমস্কাৰ। কালি যি চিচি বৰগাঁৱৰ গেলোৱা নৈত যি এক মৰ্মান্তিক দুৰ্ঘটনা সংঘটিত হৈ গ'ল, ইতিমধ্যে সেই গাড়ীখনৰ সন্ধান পোৱা হৈছে। SDRF, NDRF আৰু ডিব্ৰুগড়ৰ পৰা অহা দুবাৰু পাৰ্টীয়ে অৱশেষত সেই এক এটা স্থানত গাড়ীৰ সন্ধান উলিয়াবলৈ সক্ষম হৈছে। আপোনালোক জনাইছোঁ যে যিটো কালি আমাৰ গকুল আৰ্থৰ যোগেদি আমাৰ ডক্টৰ বিজয় কৃষ্ণ চেতিয়া, বিশিষ্ট ভূতত্ত্ববিদ, তেখেতে চাৰিটা লোকেশ্যন আমাক নিৰ্ধাৰণ কৰি দিছিল আৰু তাৰে এই লোকেশ্যনত আজি সেই গাড়ীখনৰ সন্ধান পোৱা গৈছে। ইতিমধ্যে এক জোৰদাৰ প্ৰচেষ্টাৰ মাজেৰে গাড়ীখনৰ সন্ধান উলিয়াবলৈ সক্ষম হৈছে আৰু যি এক মৰ্মান্তিক দুৰ্ঘটনা কালি সংঘটিত হৈ গ'ল, এই আজি বৃহত্তৰ ধেমাজিৰ লগতে লখিমপুৰ জিলাতো শোকৰ ছাঁ পৰা পৰিলক্ষিত হৈছে। আমাৰ মাজত আছে চিচি বৰগাঁও জিলা পৰিষদৰ সদস্য বাবুল চুতীয়াদেৱ, তেখেতক দুআষাৰ বক্তব্য ৰাখিবলৈ অনুৰোধ জনাইছোঁ। যিটো বহু প্ৰতীক্ষা অন্তত এই কালি যিটো 9:30 বজাত গেলোৱা নৈত যিটো এটা মৰ্মান্তিক আৰু দুৰ্ভাগ্যজনক দুৰ্ঘটনা সংঘটিত হ'ল, অঞ্চলস্থ ৰাইজ তথা স্থানীয় জিলা প্ৰশাসন NDRF SDRFৰ যৌথ প্ৰচেষ্টাত আজি অলপতে গাড়ীখনৰ এটা সন্ধান পোৱা গৈছে। জোৰদাৰ এটা প্ৰচেষ্টা আমাৰ স্থানীয় আমাৰ থানাৰ প্ৰভাৰী বিষয়া আমাৰ শ্ৰদ্ধাৰ গণেশ ব্ৰহ্ম ডাঙৰীয়া মোৰ উপস্থিত আছে। আমি আশাবাদী আৰু আধা ঘণ্টামান ভিতৰতে গাড়ীখন উদ্ধাৰ হ'ব আৰু গাড়ীখন উদ্ধাৰ হোৱাৰ পিছত গম পোৱা যাব যে একজেক্টলি তাত ডেড বডি কেইটা পোৱা যায়। পৰা এই গেলোৱা নৈত বিভিন্ন দুৰ্ঘটনা সংঘটিত হৈছে, যাৰ পৰিপ্ৰেক্ষিতত গেলোৱা নৈ এখন অভিশপ্ত নৈলৈ পৰ্যবেক্ষিত হৈছে। এই সন্দৰ্ভত আপুনি জিলা প্ৰশাসনক কি অনুৰোধ জনাব বিচাৰে? এইটো এটা উল্লেখযোগ্য কথা। আমাৰ আগতে যিটো নেশ্যনেল হাইৱে আছিলে সেইটো অলপ পোন চিধা আছিলে, তেতিয়া বোধহয় ইমান দুৰ্ঘটনাবিলাক সঘনাই সংঘটিত হোৱা নাছিলে। এতিয়া যেতিয়া BRO বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যনে যেতিয়া ৰাস্তাটো বনালে, অলপ ছাৰ্ভে কৰোঁতে দেখিলেও কিবা প্ৰব্লেম হ'ল নে কি আমি সঠিক নাজানো। এতিয়া দেখিছোঁ, কালি মই এজন স্থানীয় ব্যক্তিৰ লগত মত বিনিময় কৰি গম পালোঁ যে এতিয়ালৈকে 7 ব্যক্তি ছেম প্লেচ একেডোখৰ জেগাতে দুৰ্ঘটনা সংঘটিত হৈছে আৰু মৃত্যু আকোৱালি লৈছে। গতিকে আমি তৎকালে আমি জিলা প্ৰশাসনক আমি সমূহীয়াভাৱে আবেদন জনাম যাতে এটা প্ৰপাৰলি ছাৰ্ভে কৰি ৰাস্তাটো যিটো টাৰ্ণিং সেই টাৰ্ণিংটো নোহোৱা কৰিব লাগে আৰু যদিও টাৰ্ণিংটো থাকে তাত এটা প্ৰটেকশ্যন মানে ৰেলিঙৰ এটা ব্যৱস্থা কৰি তাত স্পীড ব্ৰেকাৰ নাইবা অলপ হেভি মানে ডিভাইডাৰ ব্যৱস্থা কৰাৰ কথা আমি আবেদন কৰিম। হয়, আপোনালোকৰ জিলা পৰিষদৰ তৰফৰ পৰা কিবা ব্যৱস্থা? একচুৱেলি এইটো 15 ৰাষ্ট্ৰীয় ঘাইপথ, এইটো যিটো আমাৰ জিলা পৰিষদৰ আওতাটো নাহিব, আমি আবেদনহে কৰিব পাৰিম প্ৰশাসনক। মই যিমান দূৰ জানো এইটো নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়া একেলগে চোৱা চিতা কৰে, আমি জিলা প্ৰশাসনৰ থ্ৰুৱেদি আমি মানে বিভাগীয় কৰ্তৃপক্ষক আবেদন কৰিম। হয়, ধন্যবাদ। যিহেতু কালি যি দুৰ্ঘটনা সংঘটিত হৈ গ'ল লখিমপুৰৰ লগতে চিলাপথাৰ বিবাসস্থান আৰু চিচি বৰগাঁও আত্মীয় ঘৰতো এক শোকাবল পৰিৱেশে বৰ্তমানেও বিৰাজ কৰি থকা পৰিলক্ষিত হৈছে। আমাৰ মাজত উপস্থিত আছে চিচি বৰগাঁৱৰ এজন সংবাদকৰ্মী নয়নমণি মহন্তদেৱ, তেখেতৰ পৰা আমি দুআষাৰ বক্তব্য ৰাখিবলৈ অনুৰোধ কৰিছোঁ। দুৰ্ভাগ্যজনক কথা, কালি এই স্থলীতে এটা পৰিয়াল নিহত হৈ গ'ল। তেওঁ বাহনসহ 5 যাত্ৰী ইয়াত পৰিছিলে আৰু ইতিমধ্যে 2 উদ্ধাৰ হৈছে যদিও 3 আৰু গাড়ীখন ইতিমধ্যে সন্ধান চলাই আছে। কালি এটা সম্পূৰ্ণ দিন অভিযান চলাই সফলতা লাভ কৰিব নোৱাৰিলে আৰু আমি আশা কৰিছোঁ আজি কম সময়ৰ ভিতৰতে সফলতা লাভ কৰিব। আৰু কথাটো হৈছে কি, এই হাইৱে যিটো টেকনিকেল প্ৰব্লেম, ইয়াত বিভিন্ন সময়ত বিভিন্ন দুৰ্ঘটনা সংঘটিত হৈ থাকে আৰু এই ক্ষেত্ৰতো বিভাগে বিশেষ গুৰুত্ব দিব লাগে আৰু পৰৱৰ্তী পৰ্যায়ত যাতে এনেধৰণৰ দুৰ্ঘটনা সংঘটিত নহয় সেই ক্ষেত্ৰত মানে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি আমি আহ্বান জনাইছোঁ। হয়, ধন্যবাদ মহন্ত ডাঙৰীয়া। যিহেতু কালি দিয়া GPS লোকেশ্যনৰ ওপৰত ভিত্তি কৰি আমাৰ ভূতত্ত্ববিদ ডক্টৰ বিজয় কৃষ্ণ চেতিয়াদেৱে 4 লোকেশ্যন আমাক নিৰ্ধাৰণ কৰি দিছিল, ABC, D আৰু D শীৰ্ষক লোকেশ্যন। আৰু এই 4 লোকেশ্যনৰে প্ৰথম লোকেশ্যন A-ত আজি সেই গাড়ীখনৰ সন্ধান পোৱা গৈছে। কিন্তু তাৰ গাড়ীৰ যিটো আগফালৰ বনেটটো কিছু নদীখনৰ পৰা 5 মিটাৰমান আগত সন্ধান পোৱা গৈছে। সেই সন্দৰ্ভত আমাৰ
পঞ্চায়েত সভাপতি গ্ৰীণ চুটিয়াতে আছে তেখেতক গ্ৰেপ্তাৰ কৰি থৈছিলোঁ আমি জনাইছোঁ। হয়, কালি পুৱা প্ৰায় 10 বজাত যিটো দুৰ্ঘটনা সংঘটিত হৈছিলে সেই দুৰ্ঘটনাটো যোৱাকালি যিহেতু NDRF আৰু SDRF দুয়োটা বাহিনীৰ লোকে ঘটনাটো সম্পূৰ্ণ কৰিব নোৱাৰিলে যদিও আজি পুৱা ভাগতে আজিৰ পৰা এতিয়াৰ পৰা প্ৰায় 10 মিনিটৰ আগত গাড়ীখনৰ সন্ধানটো প্ৰায় ইতিমধ্যে ওপৰলৈ উঠোৱাৰ ব্যৱস্থা কৰি আছে। এইটো অতি দুখজনক কথা, আমি ভাষাৰ প্ৰকাশ কৰিব নোৱাৰোঁ, কিন্তু হ'লেও অৱশেষত যে মৃতকৰ কঢ়িয়াই অনা গাড়ীখন দুৰ্ঘটনা গাড়ীখনটো উদ্ধাৰ হৈছে সেইটো আমাৰ কাৰণে এটা ডাঙৰ। তাৰ পাছতে আমি গৰু গাড়ী গাড়ীখন উঠোৱাৰ পাছত যে গোটেইকেইটা গাড়ী ভিতৰত ওলাই যে অন্য ঠাইলৈ পানীৰ সূতা লৈ গৈছে, সেই পৰৱৰ্তী সময়ত তেওঁলোকৰ আকৌ আমি এই NDRF যি কষ্ট সেইখিনি অনুভৱ কৰিছোঁ। কালিৰ পৰা যি আপোনাৰ ৰুদ্ধদাৰ অভিযান সম্পন্ন হৈ আছে, এই ৰুদ্ধদাৰ অভিযানৰ এয়াই আমাৰ গেলোৱা মই প্ৰথম, যিহেতু পূৰ্বতে এই নদীখন অভিযুক্ত হিচাপে পৰিচিত হৈছে যদিও আজিলৈ কোনো ধৰণৰ এনেকুৱা ঘটনা সংঘটিত হোৱা নাই। এই নদীখনত আৰু এই দমনখনত এই দুৰ্ঘটনাৰ পৰা নিয়ন্ত্ৰণ কৰাৰ লক্ষ্যৰে আপুনি জিলা প্ৰশাসনক কি অনুৰোধ জনাব বিচাৰে? চাওক, এই দলংখনত ইতিমধ্যে কেইবাটাও ইয়াৰ পূৰ্বে দুৰ্ঘটনা সংঘটিত হৈ গৈছে আৰু প্ৰায়কেইটা দুৰ্ঘটনা দিনত হোৱাই আমি গম পাইছোঁ। ৰাতি যদি এই দুৰ্ঘটনাটো হ'লহেঁতেন তেতিয়া অতি ভয়ংকৰ, এজনো মানুহকো বচাব পৰা নগ'লহেঁতেন, যিহেতু যোৱাকালি দুগৰাকী মাতৃ আৰু কন্যাক বচাব পৰা গৈছে স্থানীয় লোকৰ জৰিয়তে দিনত হোৱাৰ বাবে। কিন্তু নিশা যদি হ'লহেঁতেন চাগে এজনকো আমি মানে জীৱিত অৱস্থাত নাপালোঁ হয়। কিন্তু এটা কথা ক'ব লাগিব যে জিলা প্ৰশাসনক যোৱাকালি মই স্থানীয় আমাৰ ৰাজস্ব বিষয়া যোৱাকালি যিহেতু আমি ঘটনাটো হোৱাৰ পাছৰ পৰা উপস্থিত আছোঁ গধূলিলৈকে, আজি এতিয়া পোৱাৰ হ'ব বা ইয়াতে উপস্থিত আছোঁ, তেখেত লগত মই ইতিমধ্যে কৈছে যে এই যিটো টাৰ্ণিং এইটো সঘনাই যিহেতু দুৰ্ঘটনা হয়, প্ৰায় এতিয়ালৈকে 7জনমান লোকৰ মৃত্যু হৈছে এই স্থানত, গতিকেলৈ এতিয়া মৃত্যুত্বলৈ পৰিণত হোৱাৰ নিচিনা ইয়াতে জিলা প্ৰশাসন বা নেশ্যনেল হাইৱে অথৰিটি বা ইয়াৰ যি নিৰ্মাণৰ কাৰণে যি মানে সংস্থা বিয়াৰক দিয়া হৈছিল সেই সময়ত ডেঞ্জাৰ জ'ন হিচাপে বা এক্সিডেণ্ট পইণ্ট হিচাপে ইয়াতে নটিচ বোৰ্ড বা কিবা অচিনাকি দূৰণিপতীয়া লোক দূৰণিপতীয়া যিসকল যাত্ৰী আহে তেখেতলোকে সংকেত পাবৰ বাবে বা তেখেতলোকে জানিবৰ বাবে সেই ব্যৱস্থাটো কিন্তু কৰা দেখা নাই, ৰাইট ছাইড হওক লেফ্ট ছাইড হওক। গতিকে লৈ পিনে আমাৰ স্থানীয় যিসকল লোক তেখেতলোকে জানে যে এই দলংখনৰ গতিটো অলপ পথৰ হেৰিটো অলপ ইয়াত ধৰা নাযায়, কিন্তু অচিনাকি এটা যিহেতু নেশ্যনেল হাইৱে হয় এটা যেতিয়া হাই স্পীডত গাড়ীখন আহি থকা হয় হাইৱেত, তেতিয়াহ'লে তৎকালীনভাৱে ড্ৰাইভাৰে গাড়ীখন নিয়ন্ত্ৰণ কৰিব পৰা নোৱাৰাৰ বাবেই যিবিলাক দুৰ্ঘটনা হৈছে প্ৰায় দূৰণিপতীয়া লোকৰে দুৰ্ঘটনা হৈছে, স্থানীয় লোকৰ খুব কমেই হৈছে। গতিকে লৈ যোৱাকালি মই আমাৰ ৰাজস্ব বিষয়া ডাঙৰীয়া কৈছিলোঁ, যিহেতু মেজিষ্ট্ৰেট হয় তেখেতক কৈছোঁ যে ছাৰ আমাৰ লেভেলত গাঁও পঞ্চায়ত লেভেলত কৰিবলগীয়া একো নাথাকে, ইয়াতে আমি কেৱল মাত্ৰ তেখেতলোকক আবেদন নিবেদন কৰিব পাৰোঁ। তেখেতে কৈছোঁ যে ইয়াতে সেই ব্যৱস্থাটো কৰিব লাগে, প্ৰয়োজন সাপেক্ষে গতিৰোধৰ যিটো ব্যৱস্থা যদি সেইটো পায় জিলা প্ৰশাসনত পাতি, যোৱাকালি DC ছাৰ আহিছে, SP ছাৰ আহিছে, তেখেতলোকে নিজে দেখি গৈছে, গতিকে লৈ সেই কথাকেইটা আমি আমাৰ এই পঞ্চায়তৰ এজন প্ৰতিনিধি হিচাপে মই চৰকাৰলৈ আহ্বান থাকিল আৰু ইয়াৰ পৰৱৰ্তী সময়ত আমি নিশ্চয়কৈ স্থানীয় প্ৰশাসনৰ লগত এই সংক্ৰান্তত যাতে ভৱিষ্যতলৈ এনেকুৱা এটা হ'ব নোৱাৰে তাৰ কাৰণে তেখেতলোকৰ আলোচনাত মিলিত হৈ উচিত পদক্ষেপ ল'বৰ বাবে আহ্বান জনাওঁ। ধন্যবাদ। যিহেতু আপোনালোকে দেখিবলৈ পাইছে SDRF NDRF আৰু দুবাৰু পাৰ্টিয়ে তেওঁলোকৰ জোৰদাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে গাড়ীখনৰ সন্ধান পোৱাৰ পিছৰে পৰা আজি পুৱা প্ৰায় 6 বজাৰ পৰা তেওঁলোকৰ পুনৰ অভিযান আৰম্ভ কৰিছে আৰু আৰম্ভ কৰাৰ পিছতে এতিয়া গাড়ীখনৰ সন্ধান উলিয়াবলৈ সক্ষম হৈছে। আমি পুনৰবাৰ ক'ব বিচাৰোঁ যে আমাৰ যি গাড়ীখন দুৰ্ঘটনা দলংখনৰ পৰা দুৰ্ঘটনা সংঘটিত হৈছিল সেই দলংখনৰ পৰা আমাৰ গাড়ীৰ আমাৰ GPS দলঙৰ GPS লোৱা হৈছিল আৰু সেই GPS লোৱাৰ পিছতে আমি শ্ৰদ্ধাৰ ডক্টৰ বিজয়কৃষ্ণ চিত্ৰাদেৱক আমি এই দুৰ্ঘটনাৰ লোকেশ্যন প্ৰেৰণ কৰিছিলোঁ আৰু তেখেতে গুগল আৰ্থৰ যোগেদি আমাক 4টা লোকেশ্যন নিৰ্ধাৰণ কৰি দিছিল A, B, C আৰু D নামেৰে আৰু সেই অৱশেষত আমাৰ এই লোকেশ্যনতে গাড়ীৰ সন্ধান পোৱা গৈছে আৰু এই গাড়ীৰ যি সন্ধান পোৱা গৈছে তাৰ পিছতে চিলাপথাৰ আৰক্ষী থানাৰ অন্তৰ্গত চিচিগড় গাঁও উত্তৰ চিলাপথাৰ আৰক্ষী, খোলাজান আৰক্ষী আৰু আমাৰ SDRF NDRF তেওঁলোকৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে। ইতিমধ্যে আপোনালোকে দেখিবলৈ পাইছে তেওঁলোকে যি কি ধৰণে প্ৰচেষ্টা অব্যাহত ৰাখিছে, ইয়াত আপোনালোকে দেখিছে তেওঁলোকৰ প্ৰচেষ্টা।
অব্যাহত রাখিছে। কিন্তু গাড়ি আমার ওপরলে অহা দেখবলে পাওয়া গেছে আর কিছু পিছতে গাড়ি হয়তো সম্ভবত ওপরলে আহিব। আপনাদের দেখবলে পাইছে গাড়ি সম্পূর্ণ ওপরে ওলাই আছে। এক মর্মান্তিক ঘটনা যার কফি কালারের আইটেম গাড়ি আছে ইতিমধ্যে গাড়ির সন্ধান ওলাইছে। আমি কালি প্রেরণ করা সোশ্যাল মিডিয়াত চারিটা আমার লোকেশন প্রেরণ করেছিল হ্যাঁ আমার সহায়কারী সিদ্ধান্ত হয়ে আছে কোনো আমার আমি সিদ্ধান্ত লোবর এই লোকেশন কেটা প্রেরণ করা নাছিল। কিন্তু অবশেষত গাড়ির লোকেশন পোৱা গৈছে। ইতিমধ্যে আত্মীয় আহি ইয়াত উপস্থিত হয়েছে, এক হুকাউল পরিবেশের সৃষ্টি হয়েছে। এয়া আমি আপনার দেখাই আছো যে এস ডি আর এফ এন ডি আর এফ আর ডুবারু বাহিনীর প্রচেষ্টাত উপর আসবে হয়তো আমার গাড়ি। উল্লেখযোগ্য যে বিগত 2018 বর্ষৰ পৰা আজিলৈকে এই অভিযুক্ত গেলুৱা দলঙত প্ৰায় 20টাতকৈও অধিক দুর্ঘটনা সংঘটিত হৈছে। সৰুৱে হওক বা ডাঙৰে হওক যি দুর্ঘটনা সংঘটিত হৈছে এয়া যেন কিছু কিছু পৰিয়ালক পুৰ অমানিশা কঢ়িয়াই আনিছে। আমি সরকার তথা জিলা প্রশাসনক আহ্বান জানাইছোঁ যে এই গেলুৱানৰ যি দুর্ঘটনা সংঘটিত হওয়া এলাকালৈ পর্যবেক্ষিত হয়েছে ইয়াক অতি সোনকালে নিরাময় করক আর আত্মীয় আহি আমার ইয়াত উপস্থিত হয়েছেহি এক হুকাউল পরিবেশের মাজেরে আত্মীয় ইয়াত উপস্থিত হয়েছেহি। আমি জানিব পাৰিছোঁ কালি যি উদ্ধাৰ কৰা হৈছিল মাতৃ আৰু জ্যেষ্ঠ কন্যা তেওঁলোকক আজি ইতিমধ্যে ডিব্ৰুগড় মেডিকেল কলেজৰ পৰা আজি তেওঁলোকক ৰিলিজ দিয়া হ'ব। নন্দমন্দা যে যিটো দুৰ্ঘটনা সংঘটিত হওক আমি আশা কৰোঁ ভৱিষ্যতে এনেধৰণৰ পুনৰ দুৰ্ঘটনা সংঘটিত নহওক আৰু চৰকাৰ তথা জিলা প্ৰশাসনক আমি আহ্বান জনাইছোঁ যে এই দলংখনৰ দলংখন যি দুর্ঘটনা সংঘটিত এলাকালৈ পর্যবেক্ষিত হয়েছে ইয়াক সোনকালে দূর করার চেষ্টা করুন। আপনি শেষত আমার যেহেতু এই থলটির বিভিন্ন সময় বিভিন্ন দুর্ঘটনা ঘটি আছে, বিভিন্ন যাত্রী ইয়াত মৃত্যুমুখত পড়েছে আর বিভিন্ন হলে আহ্বান জানাই আছে, আবেদন নিবেদন জানাই আছে, এই দলংখনের যে আখোয়া এই আখোয়া দূর করবর কারণে যে বিকল্প ব্যবস্থা থাকিব লাগে সেই বিকল্প ব্যবস্থার ক্ষেত্রে এই অন্তিম পর্যায়ে এবার যে দুর্ভাগ্যজনক ঘটনা ঘটিলে এনেকা ধরনের ঘটনা যাতে পুনের নঘটে আর এই ক্ষেত্রে যেন বিভাগে কোনো হেমাহি নকরে আমি শেষ আহ্বান জানাইছো। আর অনতি পলমে দলংখনের যে আখোয়া দূরকরণের কারণে বিভাগীয় যি ধরনের বিকল্প ব্যবস্থা আছে সেই ব্যবস্থা সমূহ ক্ষেত্রে পালন করব স্থলীতে কালি পৰা অভিযান চলাই আছিলে। আমার বিভিন্ন মহলত বিভিন্ন ধরনের চর্চা চলি আছিলে। আমার এই ডক্টর ভূতত্ত্ববিদ ডক্টর কৃষ্ণ চেতিয়া গুগল মেপর আধারত এটা অধ্যয়ন করেছিলে আর এই অধ্যয়ন ভিত্তিত আমার তিনটা লোকেশন দেখাইছিলে এ বি সি, চারিটা লোকেশন দেখাইছিলে এ বি সি আর ডি।
আৰু যিটো লোকেশ্যন সেই লোকেশ্যনটো সম্ভাব্য স্থলটো আমি তেখেতৰ অধ্যয়নৰ মাজেৰে দেখিবলৈ পাইছিলোঁ। আৰু আজি কাৰ্যকৰী আমাৰ যিটো উদ্ধাৰ কাৰ্য চলি আছে, উদ্ধাৰ কাৰ্য আমি এই ধৰণৰ এই লোকেশ্যনতে আমি গাড়ীখন ইতিমধ্যে NDRB আৰু SDRFএ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আমি এই ক্ষেত্ৰত আমি তেখেতৰ যি অধ্যয়ন, এই তেখেতৰ অধ্যয়নৰ যি সফলতা, সেই সফলতাৰ ক্ষেত্ৰত আমি আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি আপোনালোকক দেখাইছোঁ যে এই গাড়ীখন যি গাড়ীখন উদ্ধাৰ হৈছে, এই গাড়ীখনৰ বাওঁহাতৰ চিটৰ ওপৰৰ ফালে এখন হাত উদ্ধাৰ হৈ আছে। এইখন আপোনালোকে দেখিছে, এখন হাত ওলাই আছে গাড়ীখনৰ ওপৰৰ ভাগে। কি মৰ্মান্তিক দৃশ্য! তেওঁলোকৰ পৰিয়ালে ইতিমধ্যে ইয়াতে উপস্থিত হৈ এক শোকাকুল পৰিৱেশৰ সৃষ্টি কৰি তুলিছে। এইখন বাহনখন দেখিছে, এই বাহনখনৰ বাওঁফালে যি আমাৰ ড্ৰাইভাৰ ছিটৰ কাষৰ ছিটটোত এখন হাত ওপৰলৈ উদ্ধাৰ হৈ আছে। হয়তো সম্ভৱতঃ এই হাতখন গাড়ীৰ দৰজাৰ ফাঁকত চেপ খাই পৰিল। এক মৰ্মান্তিক ঘটনা। লখিমপুৰ লীলাবাৰীৰ কাঁচিপথাৰৰ পৰা অহা, চিলাপথাৰ অভিমুখে অহা এখন I-10 বাহন কালি এই গেলুৱাৰ দলঙত দুৰ্ভাগ্যজনকভাৱে তলত বাগৰি যায়। অৱশেষত স্থানীয় লোকৰ তৎপৰতাত মাতৃ আৰু জ্যেষ্ঠ কন্যাক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। জ্যেষ্ঠ কন্যা আমাৰ লখিমপুৰ কেন্দ্ৰীয় মহাবিদ্যালয়ৰ ছাত্ৰী আছিল, আৰু যিগৰাকী আমাৰ উদ্ধাৰ কৰিবলৈ সক্ষম নহ'ল, অৰ্থাৎ সন্ধানহীন হৈ থাকিল, তাৰে এগৰাকী হৈছে লখিমপুৰ লীলাবাৰী শংকৰদেৱ শিশু নিকেতনৰ এইবাৰ মেট্ৰিক উত্তীৰ্ণ, প্ৰথম বিভাগ মেট্ৰিক উত্তীৰ্ণ হৈছিল। তাৰে মেট্ৰিক উত্তীৰ্ণগৰাকী আৰু দেউতাক টংকেশ্বৰ কলিতা আৰু ড্ৰাইভাৰ শৈলেন মাহাতো উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাছিল। এতিয়া গাড়ীখন NDRF আৰু দুবাৰৰ যোধাৰ প্ৰচেষ্টাৰ অন্তত ইতিমধ্যে উদ্ধাৰ হৈছে। কিন্তু আমি দেখিবলৈ পাইছোঁ এখন হাত উদ্ধাৰ হৈ আছে ওপৰলৈ। এইখন আমি আপোনালোকক দেখাবলৈ বিচাৰিছোঁ, গাড়ীখনৰ যি অংশ, এই অংশত এখন হাত ওপৰলৈ ওলাই আছে। এক মৰ্মান্তিক ঘটনা। আমি আহ্বান কৰোঁ যে ভৱিষ্যতে কাৰোবাৰ পৰিয়াললৈ, কাৰোবাৰ অঞ্চললৈ কোনো ধৰণৰ অমানিশা নামি নাহক, এনেকুৱা দুৰ্ঘটনা পুনৰবাৰ সংঘটিত নহওক, তাৰে আমাৰ কামনা। ইতিমধ্যে হাতখন ওপৰলৈ দেখিছে। আমাৰ পুৱা 6 বজাৰ পৰা আমাৰ মাজত উপস্থিত আছে চিলাপথাৰ আৰক্ষী থানাৰ প্ৰভাৰী বিষয়া গণেশ বৰ্মন ডাঙৰীয়া। তেখেতলোকৰ যি প্ৰচেষ্টা, তেখেতক দুআষাৰ বক্তব্য উদ্ধাৰ হৈছিলে এইটো এইখন যি ভগ্নাংশ গাড়ীৰ অংশ, এই অংশৰ এখন হাত উদ্ধাৰ হৈ আছে। আমাৰ চিলাপথাৰ আৰক্ষী থানাৰ প্ৰভাৰী বিষয়া গণেশ বৰ্মন ডাঙৰীয়া আছে, তেখেতক অভিযানটোৰ সম্পৰ্কে অনুৰোধ জনাইছোঁ। যোৱাকালি 10:30 বজাতে আমাৰ যিটো আমি শুনিছিলোঁ যে মানে ইয়াত এটা এক্সিডেণ্ট হোৱা বুলি মই ICRৰ জৰিয়তে গম পালোঁ, আৰু তাৰপিছত তেতিয়াৰ পৰাই মই SDRF NDRF এনেকৈ যোগাযোগ কৰি অভিযান চলাই গৈছিলে। আৰু যোৱাকালি বহুত পানী থকা হেতুকে আমাৰ অভিযানটো ছাকচেছ নহ'ল। আজি ৰাতিপুৱা পুনৰ 6 বজাৰ পৰা আমি পুনৰ আৰম্ভ কৰিছোঁ, আৰু বৰ্তমান আমাৰ দেখি আছে অলৰেডি আমাৰ গাড়ী ৰিকভাৰ হৈ আছে, তাৰ ভিতৰতো সম্ভৱতঃ গোটেইকেইজন আমি ডেড বডি পাম বুলি। উদ্ধাৰ হৈছে কোন কোন আছে বুলি সন্দেহ কৰিছে, কেনেধৰণৰ তথ্য লাভ কৰিছে, গাড়ীখন কিমান ঘণ্টাৰ পিছত আপোনালোকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে? আমি তাৰমানে গোটেই কালিৰ পৰা আমি অভিযানটো চলাইছিলোঁ NDRF আমাৰ ধেমাজি লখিমপুৰ ডিব্ৰুগড় আদি কৰি, তাৰপিছত আজি আমি পুনৰ 6 বজাৰ পৰা আৰম্ভ কৰিলোঁ। আৰু আৰম্ভ কালত আমি এতিয়া দেখিলে আপোনালোকে নিশ্চয় দেখি আছে যে আমি অলৰেডি গাড়ীখন প্লাছ ডেড বডিও আমি হাত এখন ওলাই থকা দেখিছোঁ, নিশ্চয় ডেড বডিও আমি 3টা তাত পাম বুলি আশা কৰিছোঁ। এইটো আমি এটা জনাত যিহেতু আমাৰ ধেমাজি চিল কৰিছে আমাৰ COVID-19ৰ কাৰণে, সেইগতিকে আমি ডিব্ৰুগড়লৈকে নিয়াৰ কাৰণে প্ৰচেষ্টা চলি আছোঁ। যিহেতু প্ৰত্যক্ষদৰ্শীৰ ভাষ্য অনুসৰি এজন লোক হাত ওলাই ওপৰলৈ ওলাই গৈছিল, তেখেত যে গাড়ীৰ ভিতৰত থাকিব পাৰে
সেইটো আমি এতিয়া সব হাতখন ওলাই আছে গতি আমি যেতিয়া কমপ্লিট ওলাব তেতিয়া আমি ইয়ার বনা সঠিক আমি রিজাল্ট পাম গতি এতিয়া যেহেতু গাড়িখন এতিয়ালৈকে পাৰত উঠা নাই গতি সেইটো আমি কব নোৱাৰিম সময়ত আমি কৈ দিম ধন্যবাদ ধন্যবাদ এয়া আমি আপোনালোকক ঘটনাস্থলীৰ পৰা পোনপটীয়াভাৱে ফেচবুক লাইভৰ যোগেদি আমি আপোনালোকক দেখাইছোঁ ইতিমধ্যে গাড়ীখন ওপৰলৈ উঠি আহিছে এখন হাত উদ্ধাৰ হৈছে হয় হয় এতিয়া ওলোটা অৱস্থাত এটা আমি ডেড বডি প্ৰত্যক্ষ কৰিছোঁ এখন হাত হয়তো দরজার ফাঁকত লাগি ধরে সম্ভৱতঃ হয়তো বহুত চেষ্টা কৰিছিল দৰজাখন খুলিবলৈ কিন্তু দুৰ্ভাগ্যৰ বিষয় দৰজাখন কোনো পৰ্যায়ত খুলিবলৈ সক্ষম নহ'ল পৰৱৰ্তী সময়ত এটা মৃতদেহ গাড়ীৰ ভিতৰত আমি প্ৰত্যক্ষ কৰিছোঁ এন ডি আৰ এফ এছ ডি আই দুবাৰ আৰু আৰক্ষীৰ অভিযানত ইতিমধ্যে গাড়িখন উদ্ধাৰ হৈছে পুনৰবাৰ কৈছোঁ দলংখনৰ ওপৰৰ পৰা আমি যি জি পি এছ লোকেশ্যন আমাৰ শ্ৰদ্ধাৰ ডক্টৰ বিজয় কিশোৰ চিত্ৰদেৱক প্ৰদান কৰিছিলোঁ তাৰ আধাৰত তেখেতে আমাক এ বি চি আৰু ডি শীৰ্ষক চাৰিটা লোকেশ্যন প্ৰদান কৰিছিল আৰু এই চাৰিটা লোকেশ্যনৰ এই লোকেশ্যনত বৰ্তমান গাড়ীখনৰ সন্ধান লাভ কৰা হৈছে আৰু সেই গাড়ীৰ ভিতৰত এখন হাত দেখিবলৈ পোৱা গৈছে বই পকাই দিছিলে সি কতো কাকাই গ'ল এটা মৃতদেহ এছ ডি আৰ এফ এন ডি আৰ এফ ওপৰলৈ আনিবলৈ সক্ষম হৈছে যি দুৰ্ভাগ্যজনক ঘটনা গাড়ীৰ যি দৰজাত হাত চাপি ধৰা আমি দেখিবলৈ পাইছিলোঁ গাড়ীৰ ভিতৰত আৰু এটা মৃতদেহ থকাৰ সন্ধান আৰক্ষীয়ে লাভ কৰিছে হয়তো টংকেশ্বৰ কলিতা এইগৰাকী ব্যক্তিয়ে হয়তো তেখেতৰ আত্মীয় এক কৰিছে ল'ব পৰা যায় নেকি
অন্যটা মৃতদেহ উদ্ধার করবলে সক্ষম হয়েছে। ড্রাইভাৰটা থাকি গেল, ড্রাইভাৰটা আছিল, এটা কার কার পাইছে জানি না, তিনজন আছে, এটা কার কার পাইছে জানি ইতিমধ্যে পিতৃ আৰু কন্যাৰ মৃতদেহ গাড়ীখনৰ ভিতৰৰ পৰা উদ্ধাৰ কৰা হৈছে। লখিমপুৰ লীলাবাৰীৰ শংকৰদেৱ শিশু নিকেতনৰ পৰা এবাৰ প্ৰথম বিভাগত মেট্ৰিক উত্তীৰ্ণ হোৱা কন্যাগৰাকীৰ মৃতদেহ আৰু কন্যাগৰাকীৰ পিতৃ টংকেশ্বৰ কলিতাৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে এক সৃষ্টি হৈছে। হয় বাছতে দুটা পাইছিল, এগারো নাই আমাৰ মাজতে ভাস্কৰ সভাপতি ডাঙৰীয়া উপস্থিত আছে, তেখেতকে দুআষাৰ ক'বলৈ অনুৰোধ জনাইছোঁ। সংবাদ সংবাদ মাধ্যমৰ ব্যক্তিসকলে যোৱাকালিৰ পৰা আমি যথেষ্ট কয়ভাগৰ পৰা আমি ইয়াত ব্যস্ত হৈ আছিলোঁ। ইয়াত যোৱাকালি ঘটাৰ পিছত আচলতে আমাৰো খুব বেয়া লাগিছিলে আৰু যোৱাকালি সন্ধান নাপালে আজি পুৱাৰ ভাগৰ পৰা পুনৰ 6 বজাৰ পৰা তেওঁলোকে অভিযান আৰম্ভ কৰিছিলে আৰু এতিয়া দুঘণ্টাৰ পিছত দেখা পাইছে যে তেওঁলোকে সন্ধান লাভ কৰিবলৈ সক্ষম হৈছে। আচলতে ডিপ ড্ৰাইভাৰসকলে তলত যেতিয়া চালে তলত চাই বহুত বোকাৰ তলত উঠাই থকা অৱস্থাত গাড়ীখন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। ইতিমধ্যে দুটা বডি উদ্ধাৰ কৰা হৈছে, আচলতে 3 জন লোক থাকিব লাগে বুলি অনুমান কৰা হৈছিলে কিন্তু 2টা মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰা হৈছে। দেউতাক আৰু জীয়েক গাড়ী যি বনেট উদ্ধাৰ হৈছিল সেইখিনি কিমান গাড়ীখনৰ বনেটখন প্ৰায় আধা কিলোমিটাৰ আগত উদ্ধাৰ হৈছিলে কিন্তু গাড়ীখন কিন্তু দলঙৰ সমীপতে আছিলে। হয় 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 ড্ৰাইভাৰজনক কোনো আত্মীয় হোৱা নাই। ছোৱালীটোৰ নাম কি আছিলে? ছোৱালীটোৰ নাম কুকি কুকি ৰিকি। এতিয়া 2টা মৃতদেহৰ সন্ধান পোৱা গৈছে, এইটো কাৰ কাৰ আৰু তেওঁলোকৰ কোন কোন পৰিয়ালৰ সদস্য উপস্থিত হৈছে এই সন্দৰ্ভত আপোনাক দুআষাৰ ক'বলৈ অনুৰোধ জনাইছোঁ। আমি যিমান দূৰ জানিব পাৰিছোঁ গাড়ীখনত যিহেতু 5 গৰাকী যাত্ৰী আছিলে
আৰু কালি আৰম্ভণিতে মাক আৰু ডাঙৰ জীয়েক ববিতা ৰফে ঋষিক উদ্ধাৰ কৰিছিলে আৰু তিনিগৰাকী নিখোজ হৈ আছিলে চালকসহ আৰু দেউতাক আৰু সৰু জীয়েক পল্লৱী নিখোজ হৈ আছিলে আৰু আমি যিমানটো গম পাইছোঁ এতিয়া দেউতাক লংকেশ্বৰ কলিতা আৰু সৰু জীয়েক পল্লৱী ওৰফে কুকিক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে বুলি আমি জানিব পাৰিছোঁ হয় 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 যিগৰাকী মৃতদেহ উদ্ধাৰ হৈছে তেওঁৰ লখিমপুৰ লীলাবাৰী স্থিত শংকৰদেৱ শিশু নিকেতনৰ পৰা এইবাৰ মেট্ৰিক উত্তীৰ্ণ বুলি আমাৰ পৰিয়ালৰ লোকে অৱগত কৰিছে তেওঁ যি উচ্চ শিক্ষাৰ চিন্তা আছিল হয়তো সেই চিন্তা ইয়াতে সমাপ্ত কৰিবলগীয়া হ'ল যোৱা দুদিন ধৰি যি এটা কোকাকুল পৰিস্থিতিৰ সৃষ্টি হৈ আছিলে আৰু সেই পৰিস্থিতিৰ মাজতে আমি তেখেতৰ যিহেতু আত্মীয় জীৱনতে আছিলে আৰু আত্মীয় পৰিয়ালৰ পৰা এইখিনি তথ্য আমি জানিব পাৰিছিলোঁ আৰু যিহেতু তেওঁ আমাৰ যিগৰাকী নিখোজ যি যাত্ৰীৰ মানে দেউতাক তেওঁ সৰু জীয়েকে এইবাৰ হাইস্কুলৰ শিক্ষান্ত পৰীক্ষাৰ পৰা উত্তীৰ্ণ হৈছিলে আৰু এই দুৰ্ভাগ্যজনকভাৱে এই যাত্ৰা পথত তেখেতে মৃত্যু সাৱটি ল'বলগীয়া হ'ল আৰু এতিয়া আমি পৰিৱেশটো দেখিব পাৰিছোঁ তেখেতৰ বিভিন্ন আত্মীয় আমাৰ টংকেশ্বৰ কলিতাৰ আত্মীয় আৰু তেখেতৰ শ্ৰীশিৱংস্থিত যি আত্মীয় সেইসকলো ইয়াত উপস্থিত আছেহি আৰু ইতিমধ্যে চালক দুগৰাকী কিন্তু আত্মীয় আমি এতিয়ালৈকে পদক্ষেপ পোৱা নাই আৰু চালকজনৰ সম্পৰ্কত আমি বিশেষ জানিবলৈ সক্ষম হোৱা নাই ইতিমধ্যে এন ডি আৰ ভি আৰু এছ ডি আৰ ভি অভিযান চলাই আছে হয়তো কম সময়ৰ ভিতৰতে আমি আশা কৰিছোঁ চালকজনৰ যিটো বডি উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব হয় কালি নিশা কিমানমান সময়লৈকে এই অভিযান অব্যাহত ৰাখিছিল তাৰ সম্পৰ্কত কোৱা হয় আমাৰ হাতত আহি পৰা তথ্যমতে আজি 8 বজালৈকে অভিযান আৰম্ভ কৰিছিলে যিহেতু নিশা আন্ধাৰত কিছু সমস্যা আছে সেয়েহে আজি পুনৰ ৰাতিপুৱাৰ পৰা এই অভিযান আৰম্ভ কৰিলে আৰু এই কম সময়ৰ ভিতৰতে বুলি ক'ব পাৰি আৰু এদি আমাৰ গাড়ীসহ আমাৰ দুটা বডি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে ধন্যবাদ যি দুৰ্ঘটনা সংঘটিত হোৱা সেই অভিযুক্ত গাড়ীখন আপোনালোকে প্ৰত্যক্ষ কৰিছে ফেচবুক লাইভৰ যোগেদি গাড়ীখন এন ডি আৰ এফ এছ ডি আৰ এফ আৰু দুবাৰেও বাহিনীৰ প্ৰচেষ্টাৰ অন্তত গাড়ীখনৰ সন্ধান আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ যে যিসকলে দুৰ্ঘটনা সংঘটিত সেই গেলুৱান দলংখন যাতে এনেধৰণৰ ঘটনা সংঘটিত নহওক আমি ভগৱানৰ ওচৰতো প্ৰাৰ্থনা জনাইছোঁ যাতে কিছু কিছু পৰিয়াললৈ এনেধৰণৰ দুৰ্ঘটনাই অমানিশা কঢ়িয়াই নানক ধন্যবাদ